Hello everyone, মই নতুন এটা ভিডিও লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আপোনালোকে দেখি ধৰিব পাৰিছেনে মই কোত আছো মই আছো গুৱাহাটী ষ্টেচনত মানে প্লেটফৰ্মত আছো আৰু ইয়াতে না ইমান বেছি হুলস্থুল গতিকে মই মানে যদি কিবা কথাও কওঁ তেতিয়া হলে একোৱেই শুনা নাযায় ইমানেই বেছি হুলস্থুল হৈ আছে সেইকাৰণে মই এক্সট্ৰাকৈ ভইচ দিবলগীয়া হৈছে আৰু এতিয়া মই আপোনালোকক এটা বহুত ধুনীয়া বস্তু দেখাম আৰু কি দেখাম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব এতিয়া মই গৈ আছোঁ চলন্ত চিৰিয়েদি বাহিৰলৈ প্লেটফৰ্মৰ বাহিৰত গতিকে মই কিবা এটা বস্তু দেখাব গৈ আছোঁ আপোনালোকক সেইকাৰণে মই গৈ আছোঁ বাহিৰলৈ আৰু মানে যেতিয়া আমি চিৰিয়েদি খোজকাঢ়ি যাওঁ ন ওপৰলৈ উঠি যাব হ'লে বা তললৈ নামি আহিব হ'লে ইমান বেছি চিৰি মানে খোজকাঢ়িব লাগে বহুত বেছি মানে কি ভৰি বিষাই যায় আৰু সেইকাৰণে চলন্ত চিৰিয়েদি আহিলে পটককৈ পাই যাওঁ সেইকাৰণে মই মেক্সিমাম টাইম চলন্ত চিৰিয়েদিয়ে আহোঁ আৰু এইখন হৈছে ট্ৰেইনৰ টাইম টেবুলৰ বৰ্ডখন ইয়াতে এতিয়া আমাৰ ট্ৰেইনৰ টাইম হোৱা নাই গতিকে আপোনালোকক মই এটা স্পেচিয়েল বস্তু দেখাম আমি ক'ত যাম কি আমি ক'ত যাব আহিছোঁ পিছলৈ দেখাই থাকিম বাৰু কিন্তু যিহেতু এতিয়া আমাৰ ট্ৰেইনৰ টাইম হোৱা নাই গতিকে আপোনালোকক এটা ধুনীয়া বস্তু দেখাম মই বহুত দিনৰ পৰা মই আপোনালোকক দেখাম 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 ভাবি আছোঁ আহিয়ে থাকোঁ বাৰু গুৱাহাটী প্লেটফৰ্মত কিন্তু আহি থাকিলেও সময় সুবিধা নিমিলে মানে ট্ৰেইনৰ টাইম হৈ যায় জলদি জলদি যাবলগীয়া হয় গতিকে দেখুওৱা নহয় সেইকাৰণে ভাবিছোঁ আজি আপোনালোকক দেখাই দিওঁ আৰু মই যে বহুত ধুনীয়া এটা বস্তু আছে আপোনালোকেও যদি গুৱাহাটী ষ্টেচনত মানে প্লেটফৰ্মত আহে ক'ৰবাত যাবলৈ তেতিয়াহ'লে আপোনালোকক সোমাব পাৰিব এবাৰ আৰু আপোনালোকক দেখাব হ'লে মই যাব লাগিব প্লেটফৰ্মৰ বাহিৰত গতিকে মই গৈ আছোঁ এতিয়া চিৰিৰ পৰা নামাৰ পিছত মানে চলন্ত চিৰিৰ পৰা নামাৰ পিছত গৈ আছোঁ বাহিৰলৈ আৰু বাহিৰলৈ যাওঁতে দেখিছেনে এইখন মানে পুৰা প্লেটফৰ্মৰ ভিতৰত ঠায়ে ঠায়ে এনেকুৱা মানে স্ক্ৰীণ আছে য'ত আমি ট্ৰেইনৰ টাইমটো দেখা পাওঁ গতিকে আমাৰ টাইম হোৱা নাই যিহেতু আহি গ'লোঁ বাহিৰলৈ এয়া চাওক মই দেখাব আপোনালোকক দেখাব বিচৰা বস্তুটো হৈছে এইখন ট্ৰেইন ৰেষ্টুৰেণ্ট যি কি মই বহুতবাৰ আপোনালোকক দেখাম বুলি ভাবিছোঁ কিন্তু সময় নিমিলেগৈ সেইকাৰণে দেখাব পৰা নাছিলোঁ কিন্তু ফাইনেলি আজি যিহেতু আমাৰ হাতত বহুত বেছি টাইম আছে মানে আমাৰ ট্ৰেইনৰ টাইমলৈ বহুত বেছি দুঘণ্টা আঢ়ৈ ঘণ্টা টাইম আছে সেইকাৰণে ভাবিছোঁ আজি আপোনালোকক ট্ৰেইনৰ ৰেষ্টুৰেণ্টখন দেখাই দিওঁ যেনেকৈ অলপ দিনৰ আগতে আপোনালোকে গম পাইছিলে মানে মুম্বাইৰ পৰা এখন প্লেন লৈ আহি আছে মানে যোৰহাটৰ পিনে প্লেনৰ ৰেষ্টুৰেণ্ট বনাবৰ কাৰণে তেনেধৰণে এইখন ৰেষ্টুৰেণ্ট ট্ৰেইনৰ ৰেষ্টুৰেণ্ট হয় আৰু মানে গুৱাহাটীৰ প্লেটফৰ্মৰ একদম ফ্ৰণ্টতে আছে আৰু ভিতৰতো বহুত ধুনীয়া হয় এতিয়া চাওঁ ভিতৰলৈ আমি যাওঁনে নাযাওঁ গ'লে বাৰু কি কি খাওঁ দেখাম আৰু ইয়াৰ পায় এনেকুৱা লাগিছে আমি কেতিয়াও ভিতৰত সোমাই পোৱা নাই বাৰু বাহিৰৰ পৰাই সদায় গুচি যাওঁ আৰু বাহিৰৰ এৰিয়াখিনি এইখিনি গতিকে মানে মানুহ আছে ভিতৰলৈ কাষ্টমাৰ আছে কিন্তু এতিয়া আমি মানে ভাবিছোঁ যে ভিতৰত ৰেটটো বেছি হ'ব নেকি বাৰু বেলেগ ৰেষ্টুৰেণ্টতকৈ সেই ভয়তে মানে যাবলৈ বিচৰা নাই কিন্তু চাওঁচোন কি কৰোঁ কিন্তু দেখাত বাহিৰৰ পৰা বহুত ধুনীয়া ৰেষ্টুৰেণ্টখন আপোনালোকে যদি আহে এবাৰ ট্ৰাই কৰি চাব পাৰে তো এতিয়া মই আপোনালোকক দেখাই দিলোঁ ট্ৰেইন ষ্টেচনৰ ফ্ৰণ্টতে যে আছে মানে কি ট্ৰেইনৰ ৰেষ্টুৰেণ্ট আপোনালোকে আহিলে আহিব পাৰিব আকৌ মই ভিতৰলৈ আহি গ'লোঁ কাৰণ আমাৰ ট্ৰেইনৰ টাইম অলমষ্ট হৈছে আৰু মই মানে ৰেষ্টুৰেণ্টৰ ভিতৰতো দেখুৱাবলৈ নহ'ল কাৰণ আমি ভিতৰলৈ নগ'লোৱে মানে ৰেষ্টুৰেণ্টৰ ভিতৰত যেতিয়া যোৱা যায় বস্তু অৰ্ডাৰ কৰোঁতে অৰ্ডাৰটো দিবলৈ বহুত টাইম লগায় গতিকে আমাৰ ট্ৰেইনৰ টাইম হৈ যাব পাৰে আৰু ট্ৰেইন পটককৈ যদি গুচি যায় সেইকাৰণে আমি মানে ৰিক্স লোৱা নাই আৰু যে বহুত টাইম লাগিব পাৰে সেইকাৰণে আমি বাহিৰতে খাই গুচি আহিলোঁ ভিতৰলৈ কাৰণ আমি বাহিৰতে অকণমান বজাৰো কৰিলোঁ আৰু মানে কি ভিডিঅ' বনাওঁতেও অলপ টাইম গুচি গ'লগৈ সেইকাৰণে মানে ভিতৰত গৈ বহি খাম যেন অৰ্ডাৰ যেন দিম সিমানখিনি আমাৰ টাইম নাটিলগৈ কেনেকৈ টাইমটো গ'ল ক'বকে নোৱাৰিলোঁ মানে একদম টাইম ট্ৰেইনৰ টাইমেই হৈ গ'লগৈ বেলেগ এদিন আহিলে চিয়'ৰ আমি ট্ৰেইন ৰেষ্টুৰেণ্টৰ ভিতৰত সোমাম আৰু আপোনালোককো দেখাম আৰু আমিও নিজে ধুনীয়াকৈ টাইম মিলাই খাই যাম এতিয়া এয়া ইয়াতে আমাৰ ট্ৰেইনৰ টাইমটো লিখা হৈছে টাইম হৈছে আৰু
মানস রাইন সাড়ে পাঁচটাত যায়। তো বাস আজি ভিডিওটো ইমানখিনিতে সামনি মারিছো। এতিয়া আমি ট্রেন জার্নি করো। যদি ভিডিওটো ভাল পালে ভিডিওটো লাইক করো, আজি ভিডিওটো ভাল পালে ভিডিওটো লাইক করব, শেয়ার করব। আর যিসকলে মোৰ চ্যানেলটো সাবস্ক্রাইব করা নাই, প্লিজ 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 চ্যানেলটো সাবস্ক্রাইব করবলে একবারে নাপাহরিব। আর বেল আইকনটো অল করে রাখব যাতে আহিবলৈকে নোটিফিকেশন সমূহ আপনাদের পাই থাকে। নতুন এটি ভিডিও কেটে আপনাদের লগ পাম। বাই বাই।